মহানগরীর পদপথত জীবন সংগ্রাম চলাই গৈছে এজন মুকবধিৰ ব্যক্তিয়ে। মহানগরীর গীতানগরের পদপথত এইদরে মম দোকান দি ঘর সংসার চলাইছে বিশেষভাবে সক্ষম বিরাজ কলিতা নামের এই লোকজনে। এজন বিশেষভাবে সক্ষম ব্যক্তি, তেও কানেরেও নুশুনে আর মুখেরও কব নয়, তখেতর নাম হয়েছে বিরাজ কলিতা। গুৱাহাটী মহানগরীর গীতা মন্দিরের সমীপতে আপনাদের এইদরে তখন দেখবলে পাব, এখন মম দোকান দিয়ে এইদরে জীবন সংগ্রামত নামি পড়ছে। প্রতিদিনে আবেলি মম বিক্রির বাবে উলাই আহে বিরাজ। ছয় সাত মাহর পূর্বে বিবাহ পাশত আবদ্ধ হয় বিরাজ কলিতা। তেওঁৰ পত্নীও বিশেষভাবে সক্ষম এগৰাকী মহিলা, এই কামত পত্নীয়েও সহায় কৰি দিয়ে বিৰাজক। প্ৰায় 2019ৰ শেষৰ ফালৰ পৰা দি আছে। হেৰি মানে কি কয়, মানুহ আহে কিন্তু আপোনাৰ এনেকুৱাও নহয়, চেল পাতি চলি আছে আৰু, সি চলি আছে ধুনীয়াকে। বাকী গভমেণ্টৰ পৰা সহায়টো পালে বেছি ভাল হয়, কাৰণ এনেকৈ ৰাস্তা ঘাটে দোকান দি থকাটো আৰু যদি গভমেণ্টে যদি এটা সুকীয়াকৈ ঠাই দিয়ে তেতিয়া সিয়াৰ কাৰণে জীৱনত আগবাঢ়িব পাৰে। সি কাৰণ বিয়াও কৰাইছে এজনী, তাৰ দৰে ছোৱালী এজনী কাণেৰে নুশুনে মুখেৰে ক'ব নোৱাৰে, গতিকে ইয়াক যদি গভমেণ্টে এইখিনি চাই দিয়ে যে অলপ জেগা অলপ দিয়ে, কাৰণ গভমেণ্ট চাকৰিটো দিব নোৱাৰিবই, কাৰণ গভমেণ্ট চাকৰিৰ কাৰণে সি এপ্লাই কৰিলেও সি মানে ইমান স্মৃতি শক্তি তাৰ নাই, গতিকে সি দিব পাৰিব এক্সাম। মাজতে ট্ৰাই কৰিছিলে এবাৰ, সেয়ে আৰু গভমেণ্টক সেয়াই আমি অনুগ্ৰহ কৰোঁ যাতে তাৰ কাৰণে কিবা এটা কৰি দিয়ে। তেওঁ আগতে ড্ৰয়িং কৰিছিলে, এতিয়াতো বৰ্তমান সি বিয়া চিয়া কৰাইছে, গতিকে তেওঁ ঘৰত এই নিজে মমো বনায়, মাহঁতে সহায় কৰি দিয়ে, তাৰ ৱাইফে সহায় কৰি দিয়ে, তেনেধৰণে চলি আছে আৰু। মই এইটোৱে ক'ব বিচাৰিম যে সকলোৱে ৰাইজে মানে সহযোগ কৰিলে ভাল আৰু চৰকাৰৰ পৰা সাহাৰ্য দিলে ভাল, যিহেতু তেওঁ মানে নিজৰ জীৱনযুদ্ধক মানে হেৰি কৰিবলৈ বহুতখিনি কাম কৰি আছে, মমো বিক্ৰী কৰি তেওঁ নিজৰ পৰিয়ালক পোহপাল দি আছে, যিহেতু তেওঁ চৰকাৰেও অলপ সুবিধা কৰি দিলে অলপ ভাল হয় আৰু ৰাইজেও তেওঁ তাতে আহক, মমো চমো খাওক আৰু মানে সেইখিনি আৰু। এইদৰে বহু কষ্টৰ মাজেৰে জীৱন সংগ্ৰামত ব্ৰতী হৈছে বিৰাজ আৰু স্বাৱলম্বিতাৰ নিদৰ্শন দেখুৱাবলৈ সক্ষম হৈছে বিৰাজ কলিতাই। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।